হাই স্কুল আৰু হায়ার সেকেন্ডারি স্কুল বিলাকত আমি 8 কোটি টকা কৈ দি শীঘ্ৰে ৰাজ্যৰ চৰকাৰী বিদ্যালয়ে পাব নতুন ৰূপ অসমত নিৰ্মাণ কৰা হ'ব বিশ্বমানৰ চৰকাৰী বিদ্যালয় ইয়াৰ বাবে 500 চৰকাৰী উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ক চৰকাৰে প্ৰদান কৰিব 4000 কোটি টকা প্ৰতিখন বিদ্যালয়ক অত্যাধুনিক ৰূপ দিবলৈ প্ৰদান কৰিব 8 কোটি টকা ধেমাজিত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এইবাৰ আমি হাতত লৈছো যে অসমত যিমান হাই স্কুল আছে হায়াৰ ছেকেণ্ডাৰী স্কুল আছে এই হাই স্কুল আৰু হায়াৰ ছেকেণ্ডাৰী স্কুলবিলাকত আমি 8 কোটি টকাকৈ দি তেওঁলোকক ইমান ধুনীয়া আমি বিল্ডিং বনাই দিম যে ডন বস্কো ছেণ্ট মেৰিজত কৈ যাতে আমাৰ স্কুলবিলাক দেখাত বেছি ভাল হয় 1 তাৰিখৰ পৰা 15 তাৰিখলৈকে আমি 500 স্কুলক 8 কোটি টকা দি বনোৱাৰ কাম আৰম্ভ কৰিম আৰু প্ৰত্যেক বছৰে এনেকে আমি 500 দি বাই 2029-28 আমি গোটেই স্কুলবিলাকৰ এটা নতুন কায়াকল্প আমি মানুহৰ হাতত প্ৰস্তুত কৰিম ব্যক্তিগত খণ্ডৰ বিদ্যালয়তকৈও আধুনিক হ'ব অসমৰ চৰকাৰী বিদ্যালয় অহা মাৰ্চৰ 1 তাৰিখৰ পৰা 15 তাৰিখলৈ 500খন চৰকাৰী উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ক প্ৰদান কৰিব 8 কোটি টকা প্ৰতি বছৰে 500খন চৰকাৰী বিদ্যালয় লাভ কৰিব এই ধন 2028ৰ পৰা 29ৰ ভিতৰত ৰাজ্যৰ সকলো চৰকাৰী বিদ্যালয়ৰ ৰূপৰেখা সলনি হৈ পৰিব বুলি মঙলবাৰে দাবী কৰিলে মুখ্যমন্ত্ৰী শৰ্মাই নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অসমত যিমান হাই স্কুল আছে হায়াৰ ছেকেণ্ডাৰী স্কুল আছে এই হাই স্কুল আৰু হায়াৰ ছেকেণ্ডাৰী স্কুলবিলাকত আমি 8 কোটি টকাকৈ দি তেওঁলোকক ইমান ধুনীয়া আমি বিল্ডিং বনাই দিম যে ডন বস্কো ছেণ্ট মেৰিজত কৈ যাতে আমাৰ স্কুলবিলাক দেখাত বেছি ভাল হয় এই হাই স্কুল আৰু হায়াৰ ছেকেণ্ডাৰী স্কুলবিলাকত আমি 8 কোটি টকাকৈ দি শীঘ্ৰে ৰাজ্যৰ চৰকাৰী বিদ্যালয়ে পাব নতুন ৰূপ অসমত নিৰ্মাণ কৰা হ'ব বিশ্বমানৰ চৰকাৰী বিদ্যালয় ইয়াৰ বাবে 500 চৰকাৰী উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ক চৰকাৰে প্ৰদান কৰিব 4000 কোটি টকা প্ৰতিখন বিদ্যালয়ক অত্যাধুনিক ৰূপ দিবলৈ প্ৰদান কৰিব 8 কোটি টকা ধেমাজিত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এইবাৰ আমি হাতত লৈছো যে অসমত যিমান হাই স্কুল আছে হায়াৰ ছেকেণ্ডাৰী স্কুল আছে এই হাই স্কুল আৰু হায়াৰ ছেকেণ্ডাৰী স্কুলবিলাকত আমি 8 কোটি টকাকৈ দি তেওঁলোকক ইমান ধুনীয়া আমি বিল্ডিং বনাই দিম যে ডন বস্কো ছেণ্ট মেৰিজত কৈ যাতে আমাৰ স্কুলবিলাক দেখাত বেছি ভাল হয় 1 তাৰিখৰ পৰা 15 তাৰিখলৈকে আমি 500 স্কুলক 8 কোটি টকা দি বনোৱাৰ কাম আৰম্ভ কৰিম আৰু প্ৰত্যেক বছৰে এনেকে আমি 500 দি বাই 2029-28 আমি গোটেই স্কুলবিলাকৰ এটা নতুন কায়াকল্প আমি মানুহৰ হাতত প্ৰস্তুত কৰিম ব্যক্তিগত খণ্ডৰ বিদ্যালয়তকৈও আধুনিক হ'ব অসমৰ চৰকাৰী বিদ্যালয় অহা মাৰ্চৰ 1 তাৰিখৰ পৰা 15 তাৰিখলৈ 500খন চৰকাৰী উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ক প্ৰদান কৰিব 8 কোটি টকা প্ৰতি বছৰে 500খন চৰকাৰী বিদ্যালয় লাভ কৰিব এই ধন 2028ৰ পৰা 29ৰ ভিতৰত ৰাজ্যৰ সকলো চৰকাৰী বিদ্যালয়ৰ ৰূপৰেখা সলনি হৈ পৰিব বুলি মঙলবাৰে দাবী কৰিলে মুখ্যমন্ত্ৰী শৰ্মাই নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট যে অসমত যিমান হাই স্কুল আছে হায়াৰ ছেকেণ্ডাৰী স্কুল আছে এই হাই স্কুল আৰু হায়াৰ ছেকেণ্ডাৰী স্কুলবিলাকত আমি 8 কোটি টকাকৈ দি
তেওঁলোকক ইমান ধুনীয়া আমি বিল্ডিং বনাই দিম যে ডন বস্কো সেন্ট মেরিজতকৈ যাতে আমাৰ স্কুলবিলাক দেখাত বেছি ভাল হয়।